এসপ্তাহ ঘৰত কোনো নাথাকে ছোৱালী এজনীক এৰাতিৰ বাবে ভাড়াত লৈ আহিলোঁ মা দেউতা কিবা জৰুৰী কামত বাহিৰলৈ গ'ল সৰু ভণ্টি হোষ্টেলত থাকি পঢ়ে ঘৰখন সম্পূৰ্ণ খালী হৈ আছে কিন্তু ছোৱালীজনীক মই কিয় আনিলোঁ জানেনে আচলতে মই এজন ড্ৰাগছ আসক্ত ল'ৰা প্ৰেমত পৰি ব্যৰ্থ হৈ লাহে লাহে ড্ৰাগছৰ আসক্ত হৈ পৰিলোঁ মই সেই ছোৱালীজনীক সঁচা অন্তৰৰে ভাল পাইছিলোঁ কিন্তু কিয় জানো তাই মোক এৰি এজন ভাল চাকৰি কৰা ল'ৰাৰ লগত বিয়া হৈ গ'ল বৰ্তমান তাই গিৰিয়েকৰ সৈতে বাংগালোৰত থাকে তেতিয়াৰ পৰাই মোৰ জীৱনৰ গতি সলনি হৈ পৰিল পঢ়া শুনা বাদ দি গোটেই দিনটো মদ খাবলৈ ললোঁ তাৰ পাছত এটা এটাকৈ সকলো নিচা মোৰ জীৱনসংগী হৈ পৰিল আৰু এদিন মই ড্ৰাগছৰ আসক্ত হৈ পৰিলোঁ মোৰ মা দেউতাই মোক এই পথৰ পৰা উভতি আহিবলৈ বহুত কাকুতি মিনতি কৰিলে আৰু সৰু ভণ্টীয়ে প্ৰায়ে মোলৈ ফোন কৰি কান্দি কান্দি কৈছিল দাদা তই আগৰ দৰে ভাল হচোন তই বহুত ভাল ছোৱালী পাবি এজনী ছোৱালীৰ বাবে কিয় নিজৰ জীৱনটো ধ্বংস কৰিছ তোক আমি বহুত ভাল পাওঁ আমাৰ কাৰণে ঘূৰি আহ কিন্তু কাৰো কথালৈ মোৰ ভ্ৰুক্ষেপ নাছিল মুঠতে মোৰ উভতি যোৱাৰ কোনো উপায় নাছিল ইমান মানসিক কষ্টত জীয়াই থকাৰ কোনো হেঁপাহ নাছিল সেইদিনা ৰাতি মই ড্ৰাগছ কিনি ঘৰলৈ উভতি আহি আছিলোঁ হঠাতে আন্ধাৰ ৰাস্তাটোৰ সিফালে এজনী অচিনাকি ছোৱালীয়ে অলপ আগবাঢ়ি আহি মোক ক'লে দাদা মোক পচন্দ হৈছেনে মই আচৰিত হৈ ছোৱালীজনীলৈ অবাক দৃষ্টিৰে চালোঁ আৰু তাৰপিছত ক'লোঁ ঐ মোৰ পৰা আঁতৰি থাক মই তেনেকুৱা ল'ৰা নহয় ছোৱালীজনী আৰু ওচৰলৈ আহি ক'লে প্লিজ দাদা মোৰ ফালে চোৱা না এবাৰ মোৰ গাত কি কম আছেনো মই খঙেৰে ছোৱালীজনীৰ ফালে চাই ক'লোঁ তোক কৈছোনে মোৰ ওচৰলৈ নাহিবি বুলি এইবোৰক লৈ মোৰ কোনো মতলব নাই মোৰ ধমকি শুনি ছোৱালীজনীয়ে হয়তো ভয় খাইছিল তাই ভয়ে ভয়ে ক'লে দাদা মোক টকাৰ খুব প্ৰয়োজন মোক অলপ সহায় কৰা ছোৱালীজনীৰ কাঠৰ ভৰা অনুৰোধত মই ভাবিবলৈ ধৰিলোঁ মোৰ হাতত থকা টকাৰে আৰু ছটা দিন মই পাৰ কৰিব লাগিব এইকেইটা টকা মই কেতিয়াও খৰচ কৰিব নোৱাৰোঁ ইফালে ঘৰত মা দেউতাও নাই আৰু মোৰ দৰে ড্ৰাগছ আসক্ত মানুহ এজনক কোনেও টকা ধাৰে নিদিয়ে এনেদৰেই ভাবি থাকোঁতে হঠাৎ মোৰ চিন্তাত বাধা দি ছোৱালীজনীয়ে আকৌ ক'লে দাদা মই তুমি কোৱাত কাইলৈ যাম মই ক'লো মোৰ ঘৰলৈ গ'ল মই কিন্তু বেছি টকা দিব নোৱাৰোঁ তই ৰাজিনে এইবুলি কৈ মই নিজৰ ঘৰৰ ফালে আগবাঢ়িলোঁ মোৰ পিছে পিছে ছোৱালীজনীও আহি আছিল মই সেইদিনা কি কৰিম একো ভাবি পোৱা নাছিলোঁ মই মাত্ৰ ভাবিছিলোঁ প্ৰথমে মোৰ নিচাটো ভাল হৈ লওক পাছত কি হয় দেখা যাব ঘৰ পাই দুৱাৰখন খুলি লাইটটো জ্বলাই দিলোঁ আৰু দিয়া চলাইটো আনি ড্ৰাগছ ভৰ্তি চিগাৰেটটো জ্বলাই ল'লোঁ ছোৱালীজনীয়ে ক'লে দাদা মোৰ সন্মুখত সেইবোৰ নাখাবা মোৰ মূৰ ঘূৰোৱা বমি ভাৱ হয় তাইৰ কথা শুনি মই অলপ আচৰিত হ'লোঁ মোৰ মনলৈ ভাৱ আহিল এই ৱেচা ছোৱালীজনীৰ জীৱনলৈ ময়ে প্ৰথম ড্ৰাগছ আসক্ত ব্যক্তি আহিছোঁ নেকি তাইৰ সৈতে ৰাতি কটোৱা সকলো মানুহেই ইমান ভালনে চাগৈ মই সন্দেহত ক'লোঁ ড্ৰাগছৰ ধোঁৱাত তোৰ কিয় মূৰ ঘূৰাই তাই শান্তভাৱে উত্তৰ দিলে হয় দাদা বৰ বেয়া লাগে মই বিৰি আৰু চিগাৰেটৰ ধোঁৱাও সহ্য কৰিব নোৱাৰোঁ তাইৰ কথাত মই সেই নিশা চিগাৰেটটো নুমুৱাই দিলোঁ তাৰ পাছত ছোৱালীজনী সুধিলো তই এই লাইনত নতুন নেকি জোকাৰি হয় বুলি ক'লে ছোৱালীজনীৰ উত্তৰ শুনি তাইৰ মুখলৈ মই ভালদৰে এবাৰ চালো বৰ মৰম লগা ধুনীয়া মুখৰ এজনী ছোৱালী কিয় জানো তাইক মোৰ বজৰুৱা যেন লগা নাছিল তাইৰ চকুত দুখ আৰু অসহায় দৃষ্টি মই লক্ষ্য কৰিছিলোঁ মই লাহেকৈ মৰমেৰে তাইক সুধিলো তুমি কিয় আহিলা এই লেতেৰা পৃথিৱীলৈ তুমি বাছি লোৱা এই পৃথিৱীখন ভাল নহয় তাই মূৰটো ওপৰলৈ তুলি মোৰ মুখলৈ অলপ সময় চালে মোৰ প্ৰশ্নত তাই আচৰিত হৈ পৰিল হয়তো তাই ভাবিছিল চাগৈ এনেকুৱা প্ৰশ্ন আগতে কোনেও তাইক নকৰে কাৰণ কাৰো এনে কথা সুধিবলৈ সময় নাথাকে তাই মোৰ বিচনাখনত উঠি কোঁচ খাই বহি আছিল মই ক'লোঁ তুমি গোটেই ৰাতিটো মোৰ লগত থাকিবানে মই তিনি হাজাৰ টকা দিম তোমাক মোৰ কথা শুনি ছোৱালীজনীয়ে থৰ হৈ মোৰলৈ চালে আৰু ক'লে প্ৰথমে টকাখিনি মোক দিয়ক মোৰ নিজৰ ছয়দিনৰ খৰচৰ হিচাপৰ বাবে থকা টকাখিনিৰ আধা টকা তাইক দিলোঁ তাই সন্তোষৰ হাঁহি এটা মাৰি ক'লে দাদা মই ফোন এটা কৰোঁ ফোনটো দিয়াচোন মই ক'লোঁ মোৰ ফোন নাই তাই আচৰিত হৈ সুধিলে কি তোমাৰ ফোন নাই আৰে মই ফোনটো একেবাৰে নলওঁ নহয় মই তেনেকুৱা ছোৱালী নহয় মই ক'লোঁ মই জানো তুমি তেনেকুৱা নহয় কিন্তু সঁচাই মোৰ ফোন নাই এসপ্তাহৰ আগতে মোৰ ফোনটো বিক্ৰী কৰি মই ড্ৰাগছ খালোঁ কিন্তু তোমাক ফোন কিয় লাগে আন কাৰোবাক কথা দিয়া আছে নেকি ছোৱালীজনীয়ে একো উত্তৰ নিদিলে তাই মোৰ ফালে মনে মনে চাই আছিল আৰু এনেদৰেই ৰাতি প্ৰায় বাৰ বজাত তাই টোপনি গ'ল মই কি কৰিম একো নাজানিছিলো ইমান দিনে মই নিচাতেই মগ্ন হৈ আছিলোঁ যদিও আজিৰ দৰে পৰিস্থিতিৰ সন্মুখীন কোনোদিনেই হোৱা নাছিলোঁ পুনৰ মই ড্ৰাগছ ভৰ্তি চিগাৰেট এটা জ্বলাই ললো হঠাৎ ছোৱালীজনীয়ে কাঁহিবলৈ ধৰিলে আৰু সাৰ পাই বিচনাত বহিল মই বুজিলোঁ যে ড্ৰাগছৰ ধোঁৱাৰ বাবেই তাই কাহ মাৰিছে ছোৱালীজনীয়ে ক'লে দাদা মোৰ সন্মুখত নাখাবাচোন বাহিৰত খোৱাগৈ প্লিজ মই চিগাৰেটৰ জুই নুমুৱাই বাহিৰলৈ ওলাই যাব লওঁতেই তাই আকৌ ক'লে দাদা এইবোৰ কিয় খাব লাগেনো এনে কি কষ্ট পাইছা যে এই অন্ধকাৰ জীৱনটো বাছি লৈছা তাইৰ প্ৰশ্ন শুনি মই আচৰিত হ'লোঁ মই ছোৱালীজনীৰ ফালে ভালদৰে চালোঁ বৰ বেছি বয়সৰ হোৱা নাই তাইৰ হয়তো সোতৰ ওঠৰ বছৰমান হৈছে চাগৈ মই ক'লোঁ মোৰ কথা যে কৈছা তোমাৰ জীৱনটো কেনেকুৱা নিজে কি পোহৰত আছা কি পথ বাচি লৈছা ছোৱালীজনীয়ে মোৰ ফালে চালে আৰু অলপ পিছত তাইৰ চকুৰ পৰা চকুলৈ ওলাবলৈ ধৰিলে মই আৰু আচৰিত হৈ পৰিলোঁ খন্তেক পিছত চকু পানী মচি তাই ক'লে মোক এনেই ইয়ালৈ আনিলা নেকি তোমাৰ যি মন যায় কৰিব পাৰা মই ক'লোঁ মোৰ কোনো ফিলিংছ নাই তুমি শুই থাকা ছোৱালীজনীয়ে অকৰা মানুহৰ দৰে দ হৈ মোলৈ চাই থাকিল মই ক'লোঁ ঠিক আছে মই ক'ম বাৰু মোৰ এই অন্ধকাৰ জীৱনৰ কথা কিয় মই ড্ৰাগছ আসক্ত হ'লোঁ তুমি শুনিবানে ছোৱালীজনীয়ে মূৰটো তল কৰি মূৰ ডুপিয়ালে মই ক'লো শুনা তেন্তে মোৰ এই কলা জীৱনটোৰ আঁৰৰ ইতিহাস য'ত কেৱল লুকাই আছে এবুকো দুখ কষ্ট মোৰ জীৱন কাহিনী শুনি শুনি ছোৱালীজনী শুই পৰিল পিছদিনা ৰাতিপুৱা তাই যাবলৈ ওলাওঁতেই মই ক'লোঁ তোমাৰ ঠিকনাটো মোক দিয়া তাই নাই নালাগে বুলি ক'লে মই আজিও তাইক মোৰ ঘৰলৈ আহিবলৈ ক'লোঁ ছোৱালীজনীয়ে হাঁহি হাঁহি হ'ব বুলি মোক ক'লে তাই আজি মোক টকাৰ কথা নোকোৱাকৈয়ে গুচি গ'ল কথা মতে তাই আজিও মোৰ ঘৰলৈ আহিল আৰু আজি মই তাইৰ জীৱনৰ কাহিনী শুনিবলৈ ধৰিলোঁ ছোৱালীজনীয়ে ক'বলৈ আৰম্ভ কৰিলে দুবছৰৰ আগৰ কথা তেতিয়া মই হায়াৰ ছেকেণ্ডেৰীত পঢ়ি আছিলোঁ তেতিয়াই মোৰ দেউতাৰ মৃত্যু হ'ল মোৰ ঘৰত মা মই আৰু মোৰ এজনী সৰু ভণ্টী আছে এইয়াই আমাৰ পৰিয়াল এইখনেই মোৰ পৃথিৱী দিনৰ বাৰ বজালৈকে মই মানুহৰ ঘৰত কাম কৰোঁ আৰু পাছবেলা সৰু ল'ৰা ছোৱালীবোৰক পঢ়াওঁ মাজে মাজে মই কলেজলৈও গৈছিলোঁ ৰাতি ৰাতি মই নিজৰ পঢ়া শুনা কৰিছিলোঁ নিজৰ ঘৰৰ লগতে আনৰ ঘৰতো মায়ে গোটেই দিনটো কাম কৰে আৰু মই পাঁচ হাজাৰ টকাত এঘৰ মানুহৰ ঘৰত কাম কৰিছিলোঁ পুৱা চাহ আৰু দুপৰীয়াৰ আহাৰ তেওঁলোকেই মোক দিছিল এনেকৈয়ে দিনবোৰ পাৰ হৈ গ'ল মই সুধিলোঁ তাৰ পাছত কি হ'ল কণ্টেক ৰৈ তাই ক'লে তাৰপিছত মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰি বি এত নামভৰ্তি কৰিলোঁ মোৰ পঢ়াৰ খৰচ বাঢ়িবলৈ ধৰিলে কামৰ বাবেই নিয়মীয়াকৈ কলেজ যাব পৰা নাছিলোঁ প্ৰথমে মই মোৰ বান্ধৱীৰ পৰা কলেজৰ নোটবোৰ লিখি লৈছিলোঁ কিন্তু পাছলৈ সিহঁতে মোক নোটবোৰ নিদিয়া হ'ল উপায়হীন হৈ মই ঘৰৰ মালিকক দুপৰীয়াৰ আহাৰ নাখাওঁ বুলি কৈ আ হাজাৰ টকাকৈ দৰমহাৰ বৃদ্ধি কৰিবলৈ অনুৰোধ কৰিলোঁ দিনটোৰ বাবে ব্ৰেকফাষ্টত দুটা বিস্কুট আৰু চাহ একাপ খায়েই কাম কৰিছিলোঁ মই সুধিলোঁ কেৱল চাহ বিস্কুট দুটা খায়েই তুমি দিনটো আছিলানে তোমাৰ কোনো অসুবিধা হোৱা নাছিল নে তাই কৈছিল প্ৰথমেতে বহুত কষ্ট হৈছিল দাদা পেটটো বৰকৈ বিষ হৈছিল কেইবাদিনো কাম কৰি থাকোঁতে মোৰ ঘূৰাই পৰি গৈছিলোঁ কিন্তু কেইদিনমানৰ পাছত মই এই বুলি কৈ তাই কান্দিবলৈ ধৰিলে এজনী বজৰুৱা ছোৱালীৰ চকুত চকু পানী দেখি মোৰ মনৰ কৌতুহল আৰু বাঢ়ি গৈছিল মই মৰমেৰে সুধিলোঁ কোৱাচোন তাৰপিছত কি কৰিলা তুমি তাই শান্তভাৱে ক'লে মালিকৰ ঘৰত দুটা পোহনীয়া কুকুৰ আছিল সিহঁতক খাবলৈ দিয়া ৰুটিকে মই মনে মনে আনি খাইছিলোঁ কি কৰিম ময়ে পেটৰ ভোকত মই থাকিব পৰা নাছিলোঁ ইফালে কাম নকৰিলে মালিকেও টকা নিদিয়ে মায়ে আন কাৰোবাৰ ঘৰৰ পৰা ৰাতিৰ আহাৰ আনিছিল সৰু ভনীক সেইয়া খাবলৈ দিয়াৰ পিছত যিখিনি বাকী আছিল সেইয়া মা আৰু মই দুয়োজনীয়ে ভাগ কৰি খাইছিলোঁ আগতে মায়ে মোক প্ৰায়ে কৈছিল মাজনী জীৱনলৈ নিশ্চয় এদিন সুখ আহিব এদিন আমাৰ সকলো দুখ কষ্ট নাইকিয়া হ'ব মই ক'লোঁ তাৰপিছত কি হ'ল ছোৱালীজনীয়ে ক'বলৈ ধৰিলে কিছুদিনৰ আগতে আমাৰ বস্তিটোত অগ্নিকাণ্ড হৈছিল আমাৰ ঘৰ দুৱাৰ বয় বস্তু সকলো জ্বলি ভস্মীভূত হ'ল আমি বৰ নিথৰুৱা আৰু গৃহহীন হৈ পৰিলোঁ কোনোমতেই চালি এখনৰ তলত আমি বৰ কষ্টৰে মাজেৰে আছিলোঁ মোৰ কলেজৰ পঢ়া শুনাও আধৰুৱা হৈ পৰিল তেনেকৈয়ে মই বস্তিৰ ল'ৰা ছোৱালী পঢ়ুৱাবলৈ আৰম্ভ কৰিলোঁ ভাবিছিলোঁ এই বছৰত নহ'লেও অহা বছৰত পৰীক্ষাটো মই যেনে তেনে দিম কিন্তু হয়তো মোৰ কপালত সেয়াও নাছিল এদিন ৰাতি কামৰ পৰা ঘৰলৈ অহাৰ পথত মাৰ দুৰ্ঘটনা হ'ল মাক হস্পিটেললৈ নিলোঁ যদিও মাৰ অৱস্থা অতি সংকটজনক আছিল এফালে সৰু ভণ্টি আনফালে হস্পিটেলত থকা মা মোৰ হাতত কোনো উপায় বিচাৰি পোৱা নাছিলোঁ মাক ঔষধকেইটা আনি দিবলৈও মোৰ হাতত টকা নাছিল সৰু ভণ্টিক মাৰ ওচৰত থৈ মই দিনটো কাম কৰাৰ লগতে ৰাতি এই পথ বিচাৰি আহিছিলোঁ তাই অলপ মৌন হৈ পৰিল মই সুধিলোঁ তাৰপিছত কি হ'ল ছোৱালীজনীৰ মাতটো কঠোৰ হৈ পৰিল আৰু তাই কান্দোনৰ মাতেৰে ক'বলৈ ধৰিলে মই মোৰ শৰীৰৰ লগত ব্যৱসায় কৰিবলৈ আৰম্ভ কৰিলোঁ দাদা মা এতিয়া শস্যাশায়ী মই মোৰ সৰু ভনীক মাৰ ওচৰত এৰি থৈ ৰাতি পঢ়িম বুলি ওলাই আহোঁ আৰু মই মোৰ শৰীৰৰ সৈতে যাত্ৰা কৰোঁ মোৰ শৰীৰৰ মূল্য কিমান হ'ব সেয়া মই সঠিকভাৱে নাজানো দাদা এই বুলি কৈ ছোৱালীজনীয়ে কান্দি থাকিল আৰু মোৰো তাইৰ কথা শুনি চকু পানী বৈ আহিছিল এনেদৰেই ছোৱালীজনী এসপ্তাহ ধৰি মোৰ ওচৰলৈ আহিছিল আৰু মই তাইৰ জীৱনৰ কাহিনী শুনিছিলোঁ মোৰ ড্ৰাগছৰ প্ৰতি থকা আসক্তি এতিয়া সলনি হৈছিল আৰু সেই নিচা এতিয়া তাইৰ কাহিনী শুনালৈ পৰিণত হৈছিল মোৰ হাতত হেৰইন কিনাৰ বাবে জমা থকা সকলো টকা মই তাইক দিছিলোঁ কাৰণ ময়ো তাইৰ লগত ড্ৰাগছ নোহোৱাকৈ সময়খিনি কটালোঁ তাৰপিছত হঠাতে এদিন শুনিলোঁ যে তাইৰ মাকৰ মৃত্যু হৈছে মোৰ বৰ দুখ লাগিল ভাবি নাপালোঁ এতিয়া মই কি কৰা উচিত মনতে সাহস গোটাই এদিন দেউতাক ছোৱালীজনীৰ জীৱন কাহিনী ক'লো আৰু ক'লো যে মই তাইক নিজৰ কৰিব বিচাৰোঁ মোৰ পৰিৱৰ্তনত মা আৰু দেউতা বহুত সুখী হৈছিল হাঁহি হাঁহি দেউতা আৰু মায়ে ছোৱালীজনীক মোলৈ বিয়া কৰাই আনিলে কাৰণ ছোৱালীজনীয়ে তেওঁলোকৰ পুত্ৰক তেওঁলোকৰ ওচৰলৈ ঘূৰাই আনিলে দেউতাই আমাক আশীৰ্বাদ দি ক'লে তোমালোক দুয়োৰে ভৱিষ্যত জীৱন উজ্জ্বল হৈ পৰক সেই ছোৱালীজনীয়ে আজি মোৰ পত্নী নাম তাই প্ৰণামী আজি আমাৰ দ্বিতীয় বিবাহ বাৰ্ষিকী মই প্ৰণামী মা দেউতা আৰু মোৰ ভনী আমাৰ কণমানি সাতমহীয়া পুত্ৰ সন্তান পোহৰ আৰু কুলশালী অমি আমি সকলোৱে শাহুমাৰ কবৰৰ কাষত থিয় হৈ আছো প্ৰণামীয়ে কান্দি কান্দি মাকৰ কবৰত সেৱা জনাই কৈছে মা তুমি আগতে কৈছিলা এদিন আমাৰ সুখ আহিব চোৱা মা আজি মই কিমান সুখী কিন্তু আজি তুমি আমাৰ কাষত নাই কান্দোনত ভাগি পৰা প্ৰণামীক দুহাতেৰে তুলি শান্ত কৰিলোঁ আৰু সকলোৱে শাহুমাৰ কবৰ স্নানত শ্ৰদ্ধাঞ্জলি জনাই গাড়ীৰে নিজৰ ঘৰলৈ উভতি আহিলো বৰ্তমান আমি বহুত সুখী বন্ধু বান্ধৱীসকল কাহিনীটো শুনি ভাল লাগিলে লাইক কৰিব